Hello friends, কি খবৰ আশা কৰিছো আপোনালোক ভালে আছে Jyotikamixyt মই Jyotikai আপোনালোক সকলোকে স্বাগতম জনাইছো friends মোৰ হাতত এটা সাকচন পট এটো হৈছে মাটিৰ পাত্ৰ আৰু কিমান ধুনিয়া লাগিছে সাকচন এটা ডিজাইন কৰিছো এফালে কৰিছো মিৰৰ ডিজাইন আৰু এটো হৈছে ক্লে দি কৰা পাত মই ইয়াতে কালাৰ কৰিম বাৰু কৰা নাই এখিনিলৈকে আপোনালোকক দেখুৱালো ইয়াৰ পিছত আৰু অলপ কাম আছে দেখুৱাই দিম আৰু এয়া হৈছে ৰাছিয়ান ষ্টাইল ফ্লাৱাৰ যি ধৰণে এখন কৰিছিলো সেই আৰ্হিতে এই পটটো ডিজাইন কৰিছো সাধাৰণ এটা মাটিৰ পাত্ৰৰ বৰ বেছি দামো নহয় কিন্তু কিমান ধুনিয়া লাগিছে পটটো এফালেও আপোনালোকে ৰাখিব পাৰে এনেকেও আপোনালোকে ৰাখিব পাৰে আৰু ইয়াতে যে মই বগা কৰি থৈছো এয়া ক্লে দি পেলাই বনোৱা পাত এটো এয়া লগাই থৈছো আৰু ইয়াতে এতিয়া কৰিম এক্ৰিলিকৰ এয়া সেউজীয়া ৰংটো আৰু আপোনালোকে চাই থাককচোন আৰু অলপ কাম আছে ইয়াতে যদিও প্লেট কালাৰ দিছিলো বৰ এটা উজ্জ্বল হোৱা নাই সেইকাৰণে মই আৰু অলপ কালাৰ কৰি দিম তাকচোন এতিয়া ইয়াতে অকণমান গ্ৰীণ কালাৰটো দিছো গ্ৰীণ কালাৰটো ইয়াতে লগাই দিছো আৰু কি কৰিম আপোনালোকক বেক কেমেৰা দি দেখুৱাম এয়া হৈছে এক্ৰিলিকৰ সেউজীয়া ৰং আৰু এয়া এই ধৰণে অলপ দি দিছো পাতকিটাত আৰু অকণ ধুনিয়া লাগক বুলি আৰু ধুনিয়া লাগিব আৰু কি কৰিম এটো সাইডেও ঠিক তেনেকৈ লগাম আমি বেক কেমেৰা দি দেখুৱাম কি কৰিম নহলে ভিডিওটো চাই থাকক আৰু এই পটটো ইমানখিনি লাগে কেনেকৈ কৰিলো আৰু কি ধৰণে কৰিলো সকলোবোৰ আছে আপোনালোকক দেখুৱাম চাকচোন কিমান ধুনিয়া লাগিছে পটটো ফ্ৰেন্ডস এটো হৈছে এটা মাটিৰ পাত্ৰ মই প্ৰথমতে ইয়াত ইয়েলো কালাৰ এটা দি লৈছিলো এডাল ফ্লেট ব্ৰাছৰ সহায়ত আৰু নেক্সট টাইম আকৌ এক কুটা খানিছো এয়া ফ্ৰেন্ডস সাকচন আগতে ভিডিওত আপোনালোকক দেখুৱাই ৰাখিছো এনেকৈ পট ডিজাইন কৰা হয়তো আপোনালোকে ভিডিওসমূহ চাইছে এটা ডিজাইন আৰু আজিও মই তেনে এটা ডিজাইনে লৈ আহিছো কিবা এটা ভাল লাগিলে দোকানলৈ গৈ মাটিৰ বাচনৰ দোকানতে মাটি যিবিলাক কিনিব পাও তাতে পাইছিলো এই পটটো আৰু কিনি আনিছিলো আৰু এতিয়া পট ডিজাইন কৰিম তাৰ কাৰণে লৈছো এয়া সৰু সৰু আইনা মানে মাইকা কিনিবলৈ পোৱা যায় আৰু এয়াক লৈছো বেলেগ বেলেগ ৰঙৰ ক্লে আপোনালোকক যোৱাবাৰ দেখুৱাইছো wallputty দি কি ধৰণে মই কেনেকৈ বেলেগ বেলেগ ৰঙৰ মানে কালাৰ বনাই পেলাই ডো বনাই ল'ব পাৰো আগতে ভিডিওত দি থৈছো যদি নাইছা তেনেহলে ভিডিওসমূহ চালে আপোনালোকে গম পাব মই নাইফখনৰ সহায়ত এই ধুনিয়াকৈ মিলাই লৈছিলো আৰু আগৰ ভিডিওত দেখুৱাইছিলো কেনেকৈ ৰাছিয়ান ষ্টাইলত ফুল কৰো সেই একেটা পদ্ধতিৰে মই এই তিনটা ৰঙৰ ক্লে ৰেডি কৰি লৈ পেলাই পটটোৰ ওপৰত ডিজাইন কৰিছিলো আৰু এয়া সাকচন আপোনালোকক ফুলৰ ডিজাইনসমূহ দেখুৱাই ৰাখিছো আৰু লৈছো এটা আঠাৰ সহায়ত এনেকৈ ডিজাইন কৰি ফুলসমূহ লগাই গৈছিলো আৰু সেই ৰাছিয়ান ষ্টাইলতে ফুলটো বনাইছিলো আৰু এনেকৈ হাতত ৰোল কৰি আগৰ ভিডিওত দেখুৱাৰ দৰে ধুনিয়াকৈ চেপেটা কৰি আকৌ সৰু সৰুকৈ কাট কৰি এই ধৰণে লগাই দিলো আৰু এই সাধাৰণ কিনি অনা আমাৰ মাটিৰ পাত্ৰটোৱে ধুনিয়া ডিজাইন এটা হ'বগে ধুনিয়া ফ্লাৱাৰ পট এটা হ'বগে আৰু আপোনালোকে ভিডিওটো স্ক্ৰিপ্ট নকৰাকৈ চাব বুলি আশা কৰিছো আপোনালোকে ভিডিওটো চাই থাকিলে এনেকৈ সাধাৰণ ঘৰত পৰি থকা ঘট বা পটত আপোনালোকে ধুনিয়াকৈ ডিজাইন কৰি পট কৰি ল'ব পাৰিব আৰু ইয়াক কিনি অনা সৰু সৰু মাইকাৰ পেকেট কিনিবলৈ পোৱা যায় 20 টকাকৈ লয় আৰু এই পেকেটসমূহ উলিয়াই লৈ পেলাই সৰু ডাঙৰ দুটা ধৰণৰ মাইকা আছিল আৰু এনেকৈ ডিজাইন কৰিছিলো আৰু মাইকা দিলেও দেখিবলৈ ধুনিয়া লাগে সেইকাৰণে তলৰ গোটেই ৰাউণ্ডটো মই এনেকৈ মাইকা দি দিছিলো আৰু ওপৰত ৰাছিয়ান ষ্টাইলৰ ফুলৰ ডিজাইনসমূহ দিছিলো আগৰ ভিডিওত যেহেতু দেখুৱাই ৰাখিছো সেইকাৰণে বৰ বেছি নকলেও আপোনালোকে ধুনিয়াকৈ বুজিব পাৰিব ফ্ৰেন্ডস বহুতে মোৰ ভিডিও চাই কিন্তু ভিডিও চাই সাবস্ক্ৰাইব নকৰে প্লিজ যি সকলে মোৰ ভিডিও চাই সাবস্ক্ৰাইব কৰা নাই কৰি দিব বুলি আশা কৰিছো আৰু যি সকলে মোৰ ভিডিও সদায় চাই আছে মোৰ সাবস্ক্ৰাইব কৰি থৈছে তেওঁলোকলৈ অশেষ ধন্যবাদ জনাইছো মোক সহাৰি জনোৱাৰ বাবে আৰু ভিডিওটো চাই এখিনিলৈকে যদি ভাল পাইছে লাইক এটা কৰিবলৈ একদম নাপাহৰিব আৰু সাকচন এয়া সৰু সৰু মাইকাসমূহ ধুনিয়াকৈ লগাই দিয়াৰ লগে লগে আৰু এটা বেলেগ শো আহিছে একেবাৰে সাধাৰণ কিনি অনা পটটো এয়া চাওক ইয়াতে ৰাছিয়ান ষ্টাইলৰ ফ্লাৱাৰ কৰাৰ সময়তে আপোনালোকক পাত কেনেকৈ লগাই দেখুৱাইছিলো আৰু এই ধৰণে আকৌ একেটা ধৰণে মই পাতসমূহ কাটকৈ অকণমান ৰোল কৰি পাতৰ দৰে শেপ এটা দি ওপৰলৈ লগাই দিছো আৰু পাতৰ ৰংটো যদিও দিছিলো কম লাগিছে পিছলৈ মই আৰু অলপ ৰং দিম আৰু কি কৰো ভিডিওটো চাই থাকক আৰু স্ক্ৰিপ্ট নকৰিব প্লিজ আপোনালোকে সহাৰি জনাব তেনেহলে চাই থাকক
এইদৰে ফ্ৰেণ্ডছ আমাৰ পটটো প্ৰায় ৰেডি হৈ গৈছে আৰু এনেকৈ ধুনীয়াকৈ সজাই ল'লোঁ আৰু অলপমান সেউজীয়া ৰং ইয়াতে দি লৈছোঁ আৰু হোৱাইট আৰু ব্লেক কালাৰ ইউজ কৰিম আপোনালোকে ভিডিঅ'টো চালে গম পাব ফ্ৰেণ্ডছ আমাৰ পটটো প্ৰায় ৰেডি হৈ গৈছে আৰু এতিয়া যেতিয়া 24 ঘণ্টাৰ পিছত পটটো শুকাব তাৰপিছত আমি ইয়াতে টাচুট ব্যৱহাৰ কৰিম আৰু টাচুট ব্যৱহাৰ কৰি দিলে ধুনীয়া এটা চিকনা আহিব আৰু ভালে থাকিব আৰু ফ্ৰেণ্ডছ কেনেকুৱা লাগিছে বাৰু যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এতিয়া চাওকচোন মই ইয়াতে ব্যৱহাৰ কৰিম টাচুট ফ্ৰেণ্ডছ এয়া হৈছে পটটোৰ ফাইনেল লুক কেনে লাগিছে বাৰু ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে সকলোকে জনাইছোঁ আন্তৰিক ধন্যবাদ আৰু সকলো সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ